হেল্ল' বন্ধু বান্ধৱীসকল, আজি আপোনালোকৰ ওচৰলৈ মই আহিছোঁ হোৱাটছআপত বিশেষকৈ আমাৰ ফ্ৰেণ্ডছ বা আমাৰ আত্মীয়লৈ যেতিয়া আমি হোৱাটছআপ কৰিবলৈ যাওঁ তেতিয়া হঠাৎকৈ কিবা কাৰণত হোৱাটছআপ আচলতে বেড ইউজ কৰিলে হোৱাটছআপ কোম্পানীৰ ফালৰ পৰা একাউণ্ট বেন কৰি দিয়া হয়। যিটো নাম্বাৰত ফোন নম্বৰত একাউণ্টটো থাকে সেই একাউণ্ট নাম্বাৰটো টেম্পৰাৰী বেন কৰি দিয়া হয়। ইয়াৰ চলিউশ্যন মই আপোনালোকৰ ধুনীয়াকৈ দেখাই দিম। ষ্টেপ বাই ষ্টেপ আপোনালোকে নিজৰ মোবাইলৰ পৰাই ধুনীয়াকৈ এই প্ৰব্লেমটো ছল্ভ কৰিব পাৰিব। আপোনাৰ যদি হোৱাটছআপখন বন্ধ হৈ গৈছে তেনেহ'লে আপুনি এই ভিডিঅ'টো শেষলৈ চাব, ধুনীয়াকৈ আপোনাৰ ছেটআপ নিজে কৰিব পাৰিব। তো প্ৰথমতে আপোনাৰ হোৱাটছআপ এপছটো অ'পেন কৰাৰ লগে লগে এনেকৈ দেখা পাব স্ক্ৰীণত ডেছক্ৰাইব ইউৰ প্ৰব্লেমছ আৰু তলত থাকিব এড স্ক্ৰীনশ্বট আৰু অপশ্যনত এনেকৈ থাকিব আৰু তলত চাব আপুনি গ্ৰীণত ধুনীয়াকৈ গ্ৰীণ কালাৰত ভিজিট আউট হেল্প চেণ্টাৰ এনেকৈ। গতিকে আপোনাৰ প্ৰব্লেমটো ইয়াত এক্সপ্লেইন কৰিলেই নহ'ব, আপুনি ছিষ্টেম পাই যাব লাগিব। একেবাৰে সহজ পদ্ধতি, আপুনি যদি এনেকৈ লিখে নহ'ব। তেনেহ'লে আপুনি প্ৰথমতে ভিজিট কৰক ভিজিট আৱাৰ হেল্প চেণ্টাৰ, এইটোত আপুনি ক্লিক কৰি দিয়ক। তাৰপিছত আপোনাৰ অট'মেটিক কানেকশ্যন হৈ যাব। এনেকৈ অলপ সময় ৱেইট কৰিব। ওপৰত এনেকৈ আহিব হোৱাটছআপ চিম্বলটো আহিব জেনেৰেল, আৰু ইয়াতে কি চাৰ্চটো আহিব টাইপ কিৱৰ্ডছ টু ফাইণ্ড এনচাৰ্ছ, এইটো আপুনি ক্লিক কৰিব নালাগে। ইয়াত অপশ্যনত চাই লওক টেম্পৰাৰীলি বেণ্ড, তলত আছে ডাউনলোড এণ্ড ইনষ্টলেশ্যনছ, ভেৰিফিকেশ্যনছ, একাউণ্ট এণ্ড প্ৰফাইল, চাৰ্চ, পে'মেণ্টছ, কণ্টেক্টছ, ভইচ এণ্ড ভিডিঅ' কলছ, ছিকিউৰিটি এণ্ড প্ৰিভেচি, ষ্টেটাছ, ট্ৰাবল শ্বুটিং, হোৱাটছআপ বিজনেছ API এনেকৈ থাকিব। আপুনি এইবিলাক ক্লিক নকৰিব। এই একেবাৰে ওপৰত চাওক, ওপৰত লিখা আছে টেম্পৰাৰীলি বেণ্ড, ইয়াত আপুনি ক্লিক কৰি দিয়ক। টেম্পৰাৰী বেণ্ড ক্লিক কৰাৰ লগে লগে তলত দেখা পাব এবাউট টেম্পৰাৰীলি বেণ্ড একাউণ্টছ, ইয়াৰ ওপৰত এটা ক্লিক কৰি দিয়ক। ক্লিক কৰাৰ লগে লগে ওপৰত এনেকৈ আহি যাব এবাউট টেম্পৰাৰীলি বেণ্ড একাউণ্টছ। এইখিনি আপুনি ইমান এটা হেৰি কৰিব নালাগে, আপুনি লাহে লাহে তললৈ গুচি আহক। তলত ধুনীয়াকৈ এনেকৈ আহি যাওক, মই ধুনীয়াকৈ দেখা দিম। ইয়াৰ পিছত আপুনি ক্লিক কৰিব লাগিব নেক্সট এইটো অপশ্যনত। আপুনি তলৰ ফালে আহক, ৰিচোৰ্চেছ, একেবাৰে এটা ধুনীয়া এটা অপশ্যন পাব আপুনি ৰিচোৰ্চেছ। ইফ ইউ আৰ ইউজিং দ্য অফিচিয়েল হোৱাটছআপ এপছ এণ্ড ইউৰ একাউণ্ট ইজ বেণ্ড ৰেফাৰ টু দিছ আৰ্টিকল, এই আৰ্টিকলত আপুনি ক্লিক কৰি দিয়ক। আৰ্টিকল ইয়াতে ক্লিক কৰি দিলোঁ, লগে লগে আহি গ'ল একাউণ্ট এবাউট একাউণ্ট বেঞ্চ। এতিয়া লাহে লাহে আপুনি আকৌ তলৰ ফালে আহক, তলৰ ফালে আহিব। ইয়াতে চাব লাষ্ট পেৰাগ্ৰাফত লিখা আছে প্লিজ কিপ ইন মাইণ্ড উই মাইট নট ইছ্যু এ ৱাৰ্ণিং বিফৰ বেনিং ইউৰ একাউণ্ট। ইফ ইউ থিংক ইউৰ একাউণ্ট ৱাজ বেণ্ড বাই মিষ্টেক প্লিজ ইমেইল আছ এণ্ড উই উইল লুক ইন টু ইউৰ কেছ। এই ইমেইল আছ ইয়াতে গ্ৰীণত আছে, আপুনি ইয়াতে ক্লিক কৰিব লাগিব ইমেইল আছ। ইয়াতে ক্লিক কৰিলোঁ। ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ এনেকৈ আহিব কণ্টেক্ট হোৱাটছআপ এপছ, হোৱাটছআপ মেছেঞ্জাৰ ছাপৰ্ট। ইয়াতে গ্ৰীণ হৈ আছে হেল্প চেণ্টাৰ, আপুনি ইয়াতে ক্লিক কৰিব নালাগে। এই ইয়াতে ধুনীয়া আপোনাৰ অপশ্যন এটা আহিছে, আমাৰ যিহেতু ইণ্ডিয়ান নাম্বাৰ প্লাছ 9 ছাপৰ্ট থাকিব, আপুনি চাব পাৰিব বেলেগ কাণ্ট্ৰিত ধুনীয়াকৈ এনেকৈ আহিছে অল অভাৰ ৱৰ্ল্ড। আমাৰ ইণ্ডিয়াটো আমি ইণ্ডিয়ানটো ছিলেক্ট কৰিছোঁ। ইয়াৰ পিছত আপোনাৰ ফোন নম্বৰটো এণ্ট্ৰি কৰক। ছাপ'জ মোৰ ফোন নম্বৰ এইটো মই এণ্টাৰ কৰিলোঁ 7002455121, এইটো মই ধুনীয়াকৈ ছেভ কৰিলোঁ। তাৰপিছত আছে ইমেইল এড্ৰেছ। ছাপ'জ মোৰ এই ইমেইল এড্ৰেছটো মই দি দিছোঁ TITANICMUK@gmail.com। মোৰ ইমেইল এড্ৰেছটো দি দিছোঁ আৰু ইয়াতে কনফাৰ্ম ইমেইল এড্ৰেছ, এই বস্তুটি আকৌ আপুনি এনেকৈ মাৰ্কিং কৰিব, মাৰ্কিং কৰি কপি কৰি ইয়াতে পেষ্ট কৰি দিলে হৈ যাব, নাইবা আপুনি ফিল আপ কৰিব, হৈ গ'ল। এতিয়া হাউ ডু ইউ ইউজ হোৱাটছআপ ইয়াত আছে নহয়। ইয়াতে মূল কথাটো হ'ল আপোনাৰ যদি এণ্ড্ৰইড হয় আপুনি এণ্ড্ৰইড ছিলেক্ট কৰিব, আইফোন হ'লে আইফোন ছিলেক্ট কৰিব, ৱেব এণ্ড ডেস্কটপ হ'লে ডেস্কটপ ছিলেক্ট কৰিব,
আধাৰ চলে আধাৰ চেভ কৰিব মুঠতে আপোনাৰ এণ্ড্ৰইড যিহেতু আমাৰ মোবাইলকেইটা এণ্ড্ৰইডে বেছিভাগ থাকে গতিকে এণ্ড্ৰইড অপশ্যনত আপুনি ক্লিক কৰিব ক্লিক কৰি প্লিজ এণ্টাৰ ইউৰ মেছেজ বিলো এইটোহে আচল কথা ইয়াতে আপুনি লিখিব লাগিব যেহেতু আপুনি মিষ্টেক কৰিছে মিছ গাইড আপোনাৰ যিটো হোৱাটছআপৰ কমিউনিটি গাইডলাইন থাকে এইটো মিছ ইউজ হয় গতিকে আপুনি ইয়াতে লিখিব লাগিব ইয়াতে লিখিব লাগিব আপুনি আই মিছ ইউজড হোৱাটছআপ প্লিজ solve my problems এনেকৈ আপুনি ফুল ষ্টপ দিব আই মিছ ইউজড হোৱাটছআপ প্লিজ চল্ভ মাই প্ৰব্লেমছ এনেকৈ লিখি আপুনি চেণ্ড কৰি দিয়ক এনেকৈ লিখি আপুনি ছাপ'জ এনেকৈ চেণ্ড কৰি দিলে মেছেজটো গ'ল নহয় এতিয়া ইউৰ মেছেজ ৱাজ ছাকচেছফুলি চেণ্ড ইট মে টেক আপ টু 3 বিজনেছ ডেজ ফৰ আছ টু ৰিপ্লাই এনেকৈ আহিব গতিকে 3 ডেজ নালাগেই আপোনাৰ উইথিন 5 মিনিটছৰ ভিতৰতে ছল্ভ হৈ যাব 5 মিনিটছ নহ'লে 2-1 মিনিটৰ ভিতৰত ছল্ভ হৈ যাব গতিকে ভিডিঅ'টো নিশ্চয় আপোনালোকৰ উপকৃত হৈছে গতিকে আজি আমি ধুনীয়াকৈ শিকিলোঁ আমাৰ হোৱাটছআপ যদি কেনেকৈ বেণ্ড হৈ যায় বা অফিচৰ ফালৰ পৰা যদি বেন কৰি দিয়া হয় তেনেহ'লে আমি আমাৰ এণ্ড্ৰইড মোবাইলৰ পৰা আমি নিজে নিজে ধুনীয়াকৈ এইটো লকটো খুলিব পাৰোঁ ব্লকখন খুলি দিব পাৰে ধুনীয়াকৈ গতিকে ইয়াৰ পৰৱৰ্তী ভিডিঅ'লৈ আপোনালোকে অপেক্ষা কৰক ভিডিঅ'টো ভাল লাগিলে এতিয়া ছাবস্ক্ৰাইব কৰক ধন্যবাদ